নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এছাম জব খেলপুৱাৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। এটি বেয়া হ'ব যে অসম পুলিচৰ যি কনিষ্টেবল এ বি আৰু ইউ বিৰ যি এডমিট কাৰ্ড বৰ্তমান ডাউনলোড হৈছিল আৰু বহুতে ডাউনলোডো কৰিছে, কিন্তু আজিৰ পৰা বৰ্তমান অসম পুলিচৰ যি অফিচিয়েল ৱেবছাইট সেই অফিচিয়েল ৱেবছাইটত প্ৰকাশ পাইছে যে আজিৰ পৰা ডাউনলোড বন্ধ হ'ব। যিহেতু কৰোণা ভাইৰাছৰ যি আতংকৰ সৃষ্টি কৰিছে গোটেই বিশ্বত, সেই হেতুকে অসম পুলিচৰ যি এডমিট কাৰ্ড সেই এডমিট কাৰ্ড বৰ্তমানলৈ ডাউনলোড কৰা বন্ধ কৰিছে। আৰু তেওঁলোকৰ সেই অফিচিয়েল ৱেবছাইটত উল্লেখ কৰিছে যে যেতিয়াই 21 দিনৰ যি সেই লকডাউন কৰিছে সেইটো শেষ হোৱাৰ পিছতে তেওঁলোকে আকৌ নটিচ জাৰি কৰিব কোনদিনা এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। আৰু যদি আপোনালোকে এই খবৰটো ভাল পাইছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। ধন্যবাদ।